হ্যালো, ওয়েলকাম টু মাই চ্যানেল ডার্মা ডায়েরিজ। মোৰ নাম ডক্টৰ হেমন্ত নাথ। আজি মই আপোনালোকৰ আগত ডিঙিৰ চাইডে চাইডে পৰা কলা দাগৰ সমস্যাৰ ওপৰত অলপ কথা ক'বলৈ আহিছোঁ। বহুত মানুহৰ কমপ্লেইন থাকে ডিঙিৰ পিছফালে বা ডিঙিৰ চাইডে চাইডে কলাৰ দাগ পৰে। কলা দাগ পৰাৰ এতিয়া বহুতখিনি কাৰণ থাকে এতিয়া, কিন্তু প্ৰথম কথাটো হ'ল কোন কোন জেগাত মেইনলি পৰে? খালি ডিঙিতে পৰে নে বেলেগ বেলেগ জেগাতো পৰে? এনেই মোষ্ট কমনলি মানুহৰ ডিঙিৰ চাইডে চাইডে বা ডিঙিৰ পিছফালে, বহুত মানুহৰ কাকলতিৰ চেপত, এক্সিলাত বা কৰঙণৰ চেপত, গ্ৰইন এৰিয়াবোৰত কলা কলা মলি পৰা নিচিনা বা লেতেৰা ডাৰ্ট জমা হোৱা নিচিনাকৈ কলা দাগ পৰে। গতিকে বহুত মানুহে ভাবে যে ডাৰ্ট জমা হৈছে বা মলি জমা হৈছে, ভালকৈ চাফা কৰা নাই, তাৰ ফলত কলা দাগটো পৰিছে বুলি ভাবে। কিন্তু একচুৱেলি কথাটো সেইটো নহয়। এইটোৰ কাৰণবোৰ কিছুমান বহুত ক্ষেত্ৰত বেলেগ বেলেগ কাৰণত থাকে কাৰণে এই কলা দাগৰ সৃষ্টি হ'ব পাৰে। গতিকে হ'ল কি, এই কলা দাগ যোনখিনি আপোনাৰ ডিঙিৰ চাইডে চাইডে পৰিছে, তাৰ কি কি কাৰণ হ'ব পাৰে, কিহৰ কিহৰ কাৰণে এই কলা দাগৰ সৃষ্টি হৈছে? গতিকে প্ৰথম কথাটো হ'ল যে টেনিং বা ৰ'দৰ কাৰণেও, খুব বেছি ৰ'দৰ বাহিৰত ৰ'দত কাম কৰাৰ কাৰণে বা ঘূৰি ফুৰাৰ কাৰণে, ৰ'দৰ ছান এক্সপ'জাৰৰ কাৰণেও কলা দাগ পৰিব পাৰে। কিছুমানৰ খুব ঘহনি খোৱাৰ কাৰণে, হাৰ্টৰ কলাৰৰ ফলত ঘহনি খোৱাৰ কাৰণে বা এনি টাইপ অফ ঘহনি কাৰণে, ঘহনি খোৱা বা ফ্ৰিকশ্যনৰ ফলত কলা দাগৰ সৃষ্টি হ'ব পাৰে। কিন্তু মোষ্ট কমনলি যোনটো কাৰণত এই কলা দাগৰ ফৰ্মেশ্যন বা সৃষ্টি হয়, সেইটো আমি মেডিকেল টাৰ্মত কওঁ একান্থচিছ নাইগ্ৰিকেন্স। মেডিকেলি একান্থচিছ নাইগ্ৰিকেন্স বুলি কয়। তাৰ পিছত বহুত বেলেগ বেলেগ কাৰণ জড়িত থাকে। একান্থচিছ নাইগ্ৰিকেন্স হোৱাৰ বহুত বেলেগ বেলেগ কাৰণ, যেনেকৈ কিছুমান থাকে হৰ্মনেল চেঞ্জেছৰ কাৰণে হয় হৰ্মন, যেনেকৈ আপোনাৰ পলিচিষ্টিক অভেৰিয়ান ডিজিজ বুলি এটা বেমাৰ থাকে, যোনটো থাকিলে বহুত মাইকী মানুহৰ এই কলা দাগৰ সৃষ্টি দেখা যায়। কিছুমান এণ্ডক্ৰাইনেল প্ৰব্লেমৰ কাৰণে দেখা যায়, ডায়েবেটিছ থকা মানুহৰ দেখা যায়, বা খুব শকত বা অবেছ মানুহবোৰৰ দেখা যায়। কেতিয়াবা কিছুমান ঔষধ খোৱাৰ ফলতো হয়, যেনেকৈ ষ্টেৰইড বা আপোনাৰ নিকটেনিক এচিড, বা কিছুমান মাইকী মানুহে যোনবোৰে কণ্ট্ৰাচেপ্টিভ পিল লয়, সেইবোৰ মানুহৰো দেখা যায়। কিছুমানে যোনবোৰে ইনচুলিন লয়, সেইবোৰ মানুহৰো কলা দাগ দেখা যায়। আৰু যিহেতুকে আপোনালোকক ক'লোঁ যে ডায়েবেটিছৰ কাৰণেও দেখা যায়, গতিকে এইকেইটা কাৰণ ক'লোঁ। আৰু কিছুমান বহুত বেলেগ কাৰণো থাকে, কিন্তু এইকেইটা মেইন কাৰণ যাৰ ফলত আপোনাৰ ডিঙিৰ পিছফালে বা ডিঙিৰ ছাইডত কলা দাগৰ সৃষ্টি হয়, বা একান্থচিছ নাইগ্ৰিকেন্স বুলি যোনটো আমি কওঁ, সেইটোৰ কাৰণে আপোনাৰ ডিঙিৰ পিছফালে কলা দাগৰ সৃষ্টি হয়। এতিয়া কথাটো হ'ল, সেইটো কাৰণে আপুনি ট্ৰিটমেণ্ট বা সেইটো ঠিক কৰাৰ কি কি অপশ্যন থাকে? সদায় এনেকুৱা প্ৰব্লেম পালে এজন ওচৰৰ ডাৰ্মাটলজিষ্টক দেখাবলৈ যাব। তেখেতে কি কৰিব আপোনাৰ, যিহেতুকে মই বেলেগ বেলেগ কাৰণ ক'লোঁ, সেই কাৰণবোৰৰ গুৰিটো চাব লাগিব যে এই গুৰিত কি কি কাৰণ হ'ব পাৰে, আপুনি এনেকুৱা টাইপৰ কিবা বেমাৰৰ ভুক্তভোগী হৈ আছে নেকি। গতিকে সেইবোৰ চাবলৈ আপোনাৰ ওচৰৰ ডাৰ্মাটলজিষ্টে আপোনাৰ কিছুমান টেষ্ট দিব পাৰে, যেনেকৈ ডায়েবেটিছ যদি ছাছপেক্ট কৰে চুগাৰৰ টেষ্ট দিব পাৰে, যেনেকৈ হৰ্মনেল কিবা যদি হৰ্মনছ ডিছৰেগুলেশ্যন ভাবে, তেনেহ'লে কিছুমান ছেৰাম হৰ্মনৰ হৰ্মন লেভেল চাবলৈ দিব পাৰে। গতিকে আৰু কিবা আপুনি ঔষধ খাই আছে নেকি, যিহেতুকে মই বহুত ঔষধৰ নাম ক'লোঁ, সেইবোৰ ঔষধ আপুনি ডেইলি ৰেগুলাৰ বেচিছত লয় নেকি, সেইবোৰৰ হিষ্ট্ৰি সুধিব পাৰে। গতিকে এইখিনি গোটেইখিনি চালি জাৰি চাই পেলাই তাৰ ফলত আপোনাক ট্ৰিটমেণ্ট দিব পাৰে। কিন্তু আচল ট্ৰিটমেণ্টটো হ'ল যে যিখিনি মই কাৰণ ক'লোঁ, সেই কাৰণখিনি যদি আমি আঁতৰাব পাৰোঁ, তাৰপৰা আঁতৰাব পাৰিলে আমি সেই কলা দাগটো সৃষ্টি হোৱাৰ, কলা দাগৰ কাৰণটো যিহেতুকে আমি আঁতৰাই দিব পাৰিলে, সেই কলা দাগটো লাহে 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 নিজে নিজে কমি যাব। এতিয়া ট্ৰিটমেণ্ট অপশ্যনত কি ক'বলৈ, সদায় ঘঁহিব নালাগে। কেতিয়াবা বহুত মানুহে কি কৰে, আপোনাৰ মলি হৈছে বুলি খুব বেছি বেছিকৈ ঘঁহে, চাবোন খানে, খুব ঘঁহাৰ ফলত কি হয়, কলা দাগটো কমাতকৈ বাঢ়িহে বেছি যায়। গতিকে ঘঁহিবলৈ কেতিয়াও নালাগে। ট্ৰিটমেণ্টটো হ'লকে মই যিহেতুকে যি ক'লোঁ, যি কাৰণখিনি আছে, কাৰণখিনি ট্ৰিটমেণ্ট কৰিব লাগিব। যদি খুব
শকতৰ কাৰণে হৈছে, তেনেহ'লে আমি ৱেইট কমাব লাগিব, এক্সাৰচাইজ কৰিব লাগিব, ডায়েট মিলাব লাগিব, কিবা ঔষধৰ কাৰণে যদি হৈছে ঔষধৰ অল্টাৰনেটিভ চাব লাগিব, পুৰণা ঔষধখিনি বন্ধ কৰিব লাগিব, এইখিনিয়ে যিহেতুকে। আৰু আপোনাৰ যেনেকে হৰ্মনেল প্ৰব্লেম হৈছে যদি হৰ্মনখিনি কণ্ট্ৰল লেভেলত আনিব লাগিব। তাৰপিছত আপোনাৰ ডাৰ্মাটলজিষ্টজনে যদি এই বেলেগ মই যোনকেইটা কোৱা কাৰণকেইটাৰ ভিতৰতো যদি একো কাৰণ নোলায়, তেনেহ'লে আমি বেলেগ এক্সট্ৰা ট্ৰিটমেণ্টত যাব পাৰোঁ। যেনেকে ক্ৰীম থাকে কিছুমান, যেনেকে ট্ৰেটিনইন, ট্ৰেটিনইন বা ৰেটিনইডছ বুলি কওঁ, ট্ৰেটিনইন থকা ক্ৰীম আমি ব্যৱহাৰ কৰিব পাৰোঁ, বা কোজিক এচিড থকা ক্ৰীম ব্যৱহাৰ কৰিব পাৰোঁ, কেতিয়াবা গ্লাইকলিক এচিড থকা ক্ৰীমো ব্যৱহাৰ কৰোঁ। গতিকে এই বেলেগ বেলেগ টাইপৰ ক্ৰীম থাকে যাৰ বেলেগ বেলেগ কনচেনট্ৰেশ্যন আৰু কি পৰিমাণত আমি লগাব লাগিব, সেইখিনি আপোনাৰ ওচৰৰ ডাৰ্মাটলজিষ্টজনে বা ট্ৰিটিং ফিজিচিয়ানজনে আপোনাক ক'ব। আৰু তাৰপিছতো যদি ৰেচপণ্ড নিদিয়ে, কেতিয়াবা আমি কেমিকেল পিলিঙৰ ফালে যাব পাৰোঁ। গতিকে এইখিনি বস্তু ডায়েটত আপোনালোকে কি কৰিব পাৰে, যেনেকৈ মই ক'লোঁ ডায়েবেটিছৰ কাৰণে হ'ব পাৰে, তেনেহ'লে চুগাৰ এমাউণ্ট বা মিঠা বস্তুৰ এমাউণ্টটো আপোনালোকে কমাই দিব, শাক পাচলিৰ এমাউণ্টটো বঢ়াই দিব, প্ৰটিন ইনটেকটো অলপ বঢ়াই দিব। গতিকে এইখিনিয়ে কাৰণ। গতিকে যদি আপোনালোকে এনেকুৱা টাইপৰ প্ৰব্লেম ফেচ কৰি আছে, গতিকে আপোনালোকে ওচৰৰ ডাৰ্মাটলজিষ্টক দেখাওক আৰু কি কাৰণৰ কাৰণে হৈছে, কাৰণটো ৰুল আউট কৰি পেলাই সেইটো ট্ৰিটমেণ্ট কৰিবলৈ যাওক। আৰু তাৰ ফলত, বা যদি নোৱাৰে, তাৰ ফলত আৰু বেলেগ এছ'চিয়েটেড কিবা যদি ট্ৰিটমেণ্ট লাগে, আপোনাৰ ওচৰৰ ডাৰ্মাটলজিষ্টে দিব। গতিকে এইখিনি আপোনাৰ ডাৰ্ক নেক বা আপোনাৰ ডিঙিৰ পিছফালৰ বা ডিঙিৰ ছাইডৰ কলা দাগৰ কাৰণে যোনখিনি মই জনা কথা, আপোনালোকক জানিবলগীয়া কথাখিনি আপোনালোকক জনালোঁ। যদি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু যদি কিবা কুৱেৰিজ থাকে কমেণ্ট বক্সত মোক কমেণ্ট কৰিব। এইখিনিয়ে, থেংক ইউ।